রাজ্য কপাই যাওয়া শিশু নির্যাতনের ঘটনাত ইতিমধ্যে জেলর ভাত খাওয়া চিকিৎসক দম্পতি ডক্টর সংগীতা দত্ত আর ওয়ালিউল ইসলামর যটনা সেই ঘটনার চাঞ্চল্যর মার নৌ যাওতে গুয়াহাটী মহানগরীত সংঘটিত হয়েছে আন এক অঘটন। এবার বনকৰা কিশোরী গাত চলাল অকথ্য নির্যাতন এহাল অধ্যাপক দম্পতিয়ে। হয় ঘটনাটো গুৱাহাটী মহানগরী ভগদত্তপুরৰ। এগৰাকী ব্যক্তি যিগৰাকী হৈছে কলেজৰ অধ্যাপিকা, সেই অধ্যাপিকাগৰাকীয়ে নিজৰ ঘৰত কাম কৰিবলৈ প্ৰায় তিনি বছৰ পূৰ্বে এগৰাকী দহৰ পৰা বাৰ বছৰীয়া কিশোৰী আনিছিল ঘৰলৈ। কিন্তু তেওঁক নিজৰ সন্তানৰ দৰে ৰখাৰ পৰিৱৰ্তে যিহেতু অভিভাৱক কৈ আহিছিল যে তেওঁক নিজৰ সন্তানৰ দৰে এই কিশোৰীগৰাকীক অধ্যাপক দম্পতীয়ে ৰাখিব, কিন্তু তাৰ সলনি এই কিশোরীগৰাকীৰ ওপৰত বিগত দুইৰ তিনি বছৰ ধৰি চলি থাকিল অমানসিক নিৰ্যাতন। যেতিয়া এই কিশোৰীগৰাকীক উদ্ধাৰ কৰা হ'ল, কিশোৰীগৰাকীৰ চকুৰ যি তলৰ দাগ সেয়া কোলা হোৱা পৰিলক্ষিত হৈছে। গাত অকথ্য নিৰ্যাতনৰ দাগ চিহ্ন স্পষ্ট ৰূপত পৰিলক্ষিত হৈছে আৰু পুষ্টিহীনতাৰ এখন ভয়ংকৰ ছবি দেখিবলৈ পোৱা গ'ল এই বাৰ বছৰীয়া কণমানি কিশোৰীগৰাকীৰ গাত। ভগদত্তপুৰ এই ঘটনা আৰু স্থানীয় ৰাইজৰ অভিযোগৰ ভিত্তিত এটা স্বেচ্ছাসেৱী সংগঠনে লগত আৰক্ষীলৈ অভিযান চলালে আৰু সেই অভিযানতেই পোহৰলৈ আহিলে যে কিমান দিন ধৰি এই নিষ্পাপ কণমানিটিৰ ওপৰত এই অধ্যাপক দম্পতীয়ে চলাই গৈছিল অকথ্য অমানসিক নিৰ্যাতন। কোৱা হয় যে শিক্ষাৰ পোহৰ বিলাই শিক্ষকে বা অধ্যাপকে, যিহেতু শিক্ষাৰ পোহৰ বিলাই কলেজত, কিন্তু তাৰ পৰিৱৰ্তে নিজৰ ঘৰতেই তেওঁ এগৰাকী কিশোৰীৰ ওপৰত চলাই গৈছিল এনেধৰণৰ অমানসিক নিৰ্যাতন। গাত গৰম পানী ঢালি দিছিল, গাত ইস্ত্ৰীৰ দাগৰ পুৰাৰ সেই কলা চেকুৰা দেখিবলৈ পোৱা গৈছে কণমানি কিশোৰীগৰাকীৰ গাত। ইতিমধ্যে ভগদত্তপুৰ আৰক্ষীয়ে দুয়োগৰাকীকে আটক কৰিছিল আৰু সোধা পোছা অব্যাহত ৰখা হৈছে। নিশাৰ ভাগত অধ্যাপক দম্পতীক এৰি দিয়া হৈছে যদিও যিকোনো সময়তে তেওঁলোকক তলব কৰিব পাৰে থানালৈ, সেই নিৰ্দেশনা জাৰি কৰা হৈছে। কিন্তু এই ঘটনা বাৰে বাৰে গুৱাহাটী মহানগৰী বা বিভিন্ন প্ৰান্তত কিয় সংঘটিত হৈ থাকে তাক লৈ এতিয়া প্ৰশ্ন উত্থাপন হৈছে। যিহেতু নিজৰ সন্তানক, তুলনীয়া সন্তানক যেনেদৰে ৱালিউল ইছলামে বা ডক্টৰ সংগীতা দত্তই যেনেধৰণৰ অকথ্য নিৰ্যাতন চলালে, সেই ঘটনাৰ চাঞ্চল্য গুৱাহাটী মহানগৰীত বহুদিন ধৰি অব্যাহত থাকিল। তাৰপিছতে পুনৰ এহাল অধ্যাপক দম্পতীয়ে এনেদৰে এগৰাকী কিশোৰীৰ ওপৰত চলাই গ'ল গৰম পানী ঢালি অত্যাচাৰ। চুলি কাটি দিয়া হ'ল কিশোৰীগৰাকীক, ভালদৰে তেওঁ খোজকাঢ়িব পৰা অৱস্থাত নাই। বৰ্তমান সেই অৱস্থাতে গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত ভৰ্তি কৰা হৈছে কণমানি কিশোৰীগৰাকীক। এতিয়া প্ৰশ্ন উত্থাপন হৈছে, কিমান দিনলৈ এনেদৰে শিশু নিৰ্যাতনৰ ঘটনা বা শিশুক এনেদৰে বনকৰা কিশোৰ হিচাপে কাম কৰা ঘটনা গুৱাহাটী মহানগৰী বা ৰাজ্যখনৰ বিভিন্ন প্ৰান্তত সংঘটিত হৈ থাকিব তাক লৈ এতিয়া প্ৰশ্ন উত্থাপন কৰিছে সচেতন মহলে। বৰ্তমান কিশোৰীগৰাকীক ৰখা হৈছে গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত আৰু পৰৱৰ্তী সময়ত তেওঁক অভিভাৱকক গতাই দিয়া হ'ব। আৰু বৰ্তমান এই অধ্যাপক দম্পতীৰ কঠোৰ শাস্তি বিহাৰ দাবী জনাইছে সচেতন মহলে। যদিহে কঠোৰ শাস্তি বিহা নহয়, পৰৱৰ্তী সময়ত পুনৰ এনেধৰণৰ আচলতে উচ্চ শিক্ষিত যিসকল লোক, তেওঁলোকেই এনেধৰণৰ গৰ্হিত কাৰ্যত জড়িত হৈ পৰা পৰিলক্ষিত হয়। যেনেদৰে চিকিৎসক দম্পতীয়ে নিজৰ তুলনীয়া সন্তানক অকথ্য নিৰ্যাতন চলাই গ'ল, কেনেদৰে তেওঁলোকক ব্যৱহাৰ কৰি গৈছিল তেওঁলোকৰ নিজৰ কামত, সেয়া আমি প্ৰতিবেদন আকাৰত প্ৰকাশ কৰিছোঁ। বৰ্তমান এই অধ্যাপক দম্পতীয়েও অনুৰূপ ধৰণে তেওঁলোকে নিজৰ সন্তানৰ দৰে লালন পালন কৰিবলৈ বুলি লৈ আহিছিল ভুৱা প্ৰতিশ্ৰুতিৰে এই কিশোৰীগৰাকীক। তাৰপিছতে কিন্তু কিশোৰীগৰাকীয়ে কিবা এটা সামান্য ভুল কৰিলে চৰ ভুকু লাঠি দি অকথ্য নিৰ্যাতন চলাই এইগৰাকী কণমানিক। পৰৱৰ্তী সময়ত এটা স্বেচ্ছাসেৱী সংগঠনৰ সহযোগত ইতিমধ্যে কিশোৰীগৰাকীক ভগদত্তপুৰৰ এটা এপাৰ্টমেণ্টৰ পৰা উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে আৰক্ষীয়ে।